আৰু কিমান ঘৃণাৰ ৰাজনীতি কৰি যাব মুখ্যমন্ত্ৰী মহোদয়? ঘৃণাৰ ৰাজনীতি প্ৰতিষ্ঠাৰে সমাজলৈ শান্তি ঘূৰাই আনিব পাৰিবনে আপুনি? সংবিধানৰ নামত শপত খাই অপৰাধীৰ ধৰ্ম বিশ্লেষণ কিয়? আঠখলা নীতিৰে অপৰাধীৰ ধৰ্ম বিশ্লেষণ কৰি জ্বলা জুই নুমুৱাবনে? ঘিউ ঢালিলে মুখ্যমন্ত্ৰী মহোদয়। এই পৰিয়ালটো হিন্দু সম্প্ৰদায়ৰ পৰিয়াল আৰু যিগৰাকী ল'ৰাই এই গোটেই ঘটনাটো কৰিলে বা কৰাৰ অভিযোগ আহিছে তেওঁ ইছলাম ধৰ্মত বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছে। জোনমণি ৰাভাৰ দুৰ্ভগীয়া মাতৃৰ কাষতো এনেদৰে থিয় হৈ সান্ত্বনা দিব নোৱাৰিলেহেঁতেন নে মুখ্যমন্ত্ৰীয়ে? নেডাৰ আহ্বায়ক হৈও আজিলৈকে মণিপুৰত কিয় উপস্থিত নহ'ল হিমন্ত বিশ্ব? সমগ্ৰ দেশ কঁপাই যোৱা বা আপোনাৰ মোৰ বুকু কঁপাই যোৱা গোলাঘাটৰ হিন্দী স্কুল ৰোডৰ ট্ৰিপল মাৰ্ডাৰ কাণ্ডৰ দোষীয়ে উচিত শাস্তি পাওক। দ্ৰুত ন্যায়িক প্ৰক্ৰিয়াৰ মাজেৰে দোষীক কঠোৰতকৈ কঠোৰ শাস্তিবিহি দুৰ্ভগীয়া অংকিতা ঘোষক ন্যায় দিয়ক। তাৰ বাবে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অধিক ক্ষিপ্ৰতৰ কৰি অভিযুক্তক দোষী সজাবলৈ উপযুক্ত তথ্য প্ৰমাণ গোটাই চাৰ্জশ্বীট দাখিল কৰক আদালতত। তেতিয়া দুৰ্ভগীয়া অংকিতা ঘোষে নিশ্চয়কৈ ন্যায় লাভ কৰিব। কিন্তু দেশ কঁপোৱা এটা ঘটনাক লৈ ৰাজনীতি কিয়? অপৰাধী কোনো ধৰ্ম থাকে নেকি? সমাজৰ জঘন্য অপৰাধক লৈ প্ৰপাগণ্ডা চলালে মুখ্যমন্ত্ৰীয়ে। গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰক কেৰালা ষ্টৰীয়ে তুলনা। ট্ৰিপল মাৰ্ডাৰ কাণ্ডক লাভজেহাত আখ্যা মুখ্যমন্ত্ৰীৰ। বিশেষ সম্প্ৰদায়ৰ অপৰাধীৰ বিৰুদ্ধেহে সৰব নেকি মুখ্যমন্ত্ৰী? এই পৰিয়ালটো হিন্দু সম্প্ৰদায়ৰ পৰিয়াল আৰু যিগৰাকী ল'ৰাই এই গোটেই ঘটনাটো কৰিলে বা কৰাৰ অভিযোগ আহিছে তেওঁ ইছলাম ধৰ্মত বিশ্বাসী মুছলমান সম্প্ৰদায়ৰ ল'ৰা আছে। আজি গোলাঘাট চহৰৰ মাজমজিয়াৰ তিনিটা নিৰ্মম হত্যাকাণ্ডই আকৌ এবাৰ প্ৰমাণ কৰিলে যে লাভ জেহাদ এটা সত্য আৰু বাস্তৱ কনচেপ্ট, কেৰেলা ষ্টৰীৰ দৰে চিনেমাসমূহ মিছা নহয়। আৰু আমাৰ দেউতাক মাকে নিজৰ ছোৱালীক বিশেষকৈ অকণমান বেছিকৈ যত্ন লওক আৰু আমাৰ সংস্কৃতিৰ সৈতে পৰিচয় কৰি ৰাখক, তাৰ বিষয়ে মই আজি আহ্বান জনাম। ঘটনাটোলৈকে মই আগতেই কৈছোঁ যে এই ঘটনাটোত মৃত ব্যক্তিৰ আমি জীৱন উভতাই দিব নোৱাৰোঁ, কিন্তু আমি ঘটনাৰ লগত জড়িত ব্যক্তিজনৰ বিৰুদ্ধে আমি কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰিম, তাক লৈ কোনো আমাৰ সন্দেহ নাই। কিন্তু ভৱিষ্যতে যাতে আমাৰ ৰাজ্যখনত এনেকুৱা ঘটনা নহয় তাৰ বাবে মই সকলোকে চকু ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ। আৰু ইভেন ল'ৰাবিলাকৰ দেউতাক মাককো মই অনুৰোধ কৰিম যে এনেকুৱা যেতিয়া নিজৰ ল'ৰা অপকৰ্মত নামে, ল'ৰাক যাতে আপোনালোকে উৎসাহিত নকৰে, কাৰণ এই ঘটনাবিলাকে আমাৰ দূৰত্ব বঢ়ায়। এই ঘটনাবিলাকে সমাজত অশৃংখলতা আনে, সমাজত বিশৃংখলতা আনে আৰু আমাৰ দূৰত্ব বঢ়ায়। গতিকে ল'ৰাৰ দেউতাক মাকেও যাতে এইবিলাকত কোনো অনুপ্ৰাণিত নকৰে আৰু লাভ জেহাদৰ দৰে ঘটনা যাতে অসমত আৰু নহয়, তাকেই মই কামনা কৰিছোঁ। সাধাৰণতে এই ধৰণৰ ঘটনা এইটোলৈ মই আগৰ পৰাই চিন্তিত হৈ আছোঁ যে ফেচবুকত নিজৰ ধৰ্মীয় পৰিচয় লুকাই ছোৱালীক বিয়া কৰোৱা পৰ্যায়লৈকে লৈ যোৱা হয় আৰু শেষত এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হয় যে ছোৱালীজনী ঘূৰি আহিব নোৱাৰে বা ঘূৰি আহিলেও সমাজে গ্ৰহণ নকৰে। এনেকুৱা এটা পৰিৱেশত ছোৱালীজনীয়ে আল্টিমেটলি ধৰ্মও পৰিৱৰ্তন কৰে আৰু সকলোখিনি ত্যাগ কৰে বা আন এটা জীৱনত তেওঁলোক চামিল হৈ পৰে। মই এটাই অনুৰোধ কৰিম যে আমাৰ জীয়ৰীসকলক, ছোৱালীসকলক, মোৰ কন্যাসকলক যে জীৱনটোক ইমান সহজভাৱে ল'ব নালাগে। ফেচবুক বা আন ছ'চিয়েল মাধ্যমৰ জৰিয়তে ইমান সহজতে মানুহৰ লগত বন্ধুত্বও কৰিব নালাগে। আৰু এটা ধৰ্মৰ লোকে আন এটা ধৰ্মৰ লোকক বিয়া কৰোৱাৰ আগতে বহুতবাৰ চিন্তা কৰি লোৱাৰ প্ৰয়োজনীয়তা থাকে, কাৰণ আমি দুটা বেলেগ বেলেগ জীৱনধাৰাৰে আমি আৰম্ভ হওঁ। ইছলাম ধৰ্মক বিশ্বাস কৰা লোকে মছজিদত ডাঙৰ দীঘল হয় নামাজ পঢ়ি, আমি দুৰ্গা পূজা, কালী পূজা, সত্ৰ নামঘৰত ডাঙৰ হওঁ,
সংস্কৃতিৰ বহুত পার্থক্য থাকে আৰু অকণমান সময়ত এনেকুৱা সিদ্ধান্ত আমি যৌবনৰ কোনোবা এটা মুহূৰ্তত ললেও দীৰ্ঘকালীন ভিত্তিত ই কেতিয়াও বহুত বেছি সফল হয়। জুনমণি মণিপুৰক লৈ পৃথক স্থিতি কিয় মুখ্যমন্ত্ৰীৰ? নেডাৰ আহ্বায়ক হিচাপে কিয় মণিপুৰলৈ যাবলৈ সাহস নহ'ল মুখ্যমন্ত্ৰীৰ? জুনমণি ৰাভাৰ মাতৃৰ ওচৰলৈ কিয় নগ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা? ৰাজনৈতিক তথা ধৰ্মীয় ৰহন সানিব নোৱাৰিবৰ বাবেই নগ'ল নেকি জুনমণি ৰাভাৰ বাসগৃহলৈ? ইয়াক লৈ ছ'চিয়েল মিডিয়াত উঠিছে তীব্ৰ ক্ষোভৰ জোৱাৰ। এটা ব্যক্তিগত টেলিভিছন চেনেলৰ এটা পোষ্টত ৰাইজৰ ক্ষোভ এনেধৰণৰ। এগৰাকীয়ে লিখিছে, জুনমণি ৰাভাৰ ঘৰত নগ'ল যে কিয়, লগতে মণিপুৰতো এবাৰ যাবলৈ সাহস নহ'ল নেকি? আন এগৰাকীয়ে আকৌ লিখিছে, ভাল কথা, পিছে দোষীৰ ধৰ্ম চাইহে খবৰ লয়, জুনমণি অসমৰ জীয়ৰী নাছিল নেকি? জুনমণিৰ খবৰ ল'বলৈহে সময় নহ'ল, আপোনাক বহুত বেয়া পালোঁ, সকলোকে সমানে চাব লাগিছিল। এইজনে আকৌ লিখিছে, গোলাঘাটলৈ যোৱা ভাল কথা, কিন্তু জুনমণি ৰাভাৰ ঘৰলৈ কিয় নগ'ল সেইটো বুজি পোৱা নাই। সেই দুৰ্ভগীয়া মাতৃগৰাকীয়ে তেওঁৰ কাষলৈ যাব বুলি কিমান আশাৰে অপেক্ষা কৰি আছে এবাৰ উপলব্ধি কৰিবনে? লগতে নেডাৰ আহ্বায়ক হিচাপে মণিপুৰলৈ তাৰ সাধাৰণ জনতাৰ খবৰ ল'বলৈ যোৱাৰ সাহস হ'বনে? আন এজনে আকৌ লিখিছে, ট্ৰিপল মাৰ্ডাৰ ট্ৰিপল নহয়, তাতকৈ বহুপল হত্যাকাণ্ড হোৱাৰ পিছতো, নেডাৰ আহ্বায়ক হোৱাৰ পিছতো কিয় এবাৰো মণিপুৰলৈ যাবলৈ সাহস গোটাব নোৱাৰিলে? অপৰাধক ধৰ্মীয় ৰহণসানি সমাজৰ পৰা কৰিব পাৰিবনে নিৰ্মূল? মুখ্যমন্ত্ৰীয়ে কিমান আৰু সাম্প্ৰদায়িক বিষবাষ্প বিয়পাব? তেওঁৰ বিৰুদ্ধে গোচৰ দিলেও তদন্ত নকৰে আৰক্ষীয়ে। এই সন্দৰ্ভত ক্ষোভ উজাৰিছে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই। তেওঁ কি ক'লে শুনাই লৈছো। হিমন্ত বিশ্ব শৰ্মাই এনেধৰণৰ কথা বতৰাৰ কাৰণে এতিয়া বিখ্যাত হৈ পৰিছে, আৰু তেওঁ নিজেও এই ধৰণৰ কথা কৈ কৈ তেওঁ ভাবিছে যে এনেকুৱা ধৰণৰ কথা বতৰা কৈ তেওঁ ৰাজনীতিত মানে চলি থাকিব পাৰিব। আৰু তেওঁ তালে যাওঁতেই ভাবি গৈছে যে এই ঘটনাটো তেওঁ ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিব। ঘটনাটো নিঃসন্দেহে ভয়ংকৰ ঘটনা, অতি গতিকে ইয়াত দোষীক শাস্তি দিব লাগে, দেশত আইন আছে, আইনমতে ব্যৱস্থা ল'ব লাগে। কিন্তু তেওঁ যে যিটো ৰাজনীতি কৰিছে, তেওঁ সাম্প্ৰদায়িক ৰাজনীতি, হিন্দু মুছলমানৰ ৰাজনীতিৰ কাৰণেতো তেওঁ বা তেওঁৰ দল বিখ্যাত, কিন্তু তেওঁ বহুত খুব চৰা আৰু এইবোৰ কথাত। তেওঁ আগতে এনেকুৱা ঘটনা অসমত আজি কিছুদিন এনেকুৱা ঘটনা ঘটিয়ে আছে, তাত তেওঁ এইটো শেহতীয়া ঘটনা, জুনমণি ৰাভাৰ ঘটনাটোত তেওঁ গৈছিল নেকি? মোৰ অৱশ্যে মই জনাততো যোৱা নাই, গতিকে তেওঁ ইমান সেইটোতো বহুত ডাঙৰ ঘটনা আছিলে, গতিকে তাত তেওঁ যোৱা নাই। কাৰণ তেওঁ এই যোৱাটোৱে তেওঁ মানে উদ্দেশ্যটো সফল নহয়, মানে হেৰি নহয়, উদ্দেশ্যটো মানে ঠিক নহয়, এইটো এটা মানে অতি নিকৃষ্ট এটা হেৰি তেওঁলোকৰ চলি আছে। এতিয়া গোটেই মণিপুৰৰ ঘটনালৈ তেওঁ সৌ সিদিনা কৈ দিলে, পশ্চিমবংগতো হয়, ৰাজস্থানতো হয়, এইটো এটা ন্যায্যতা প্ৰদান কৰিবলৈ গ'ল তেওঁ গোটেই ঘটনাটো। গতিকে এই ধৰণৰ তেওঁলোকৰ এজেণ্ডালৈ কাম কৰি কৰি তেওঁলোকে সমাজখন একেবাৰে ধ্বংস কৰি পেলাইছে নহয়। আজি আমি একোটা গুৰুত্বপূৰ্ণ বিষয় নৰ্থ ইষ্টৰ আজি যিবোৰ ঘটনা ঘটিছে মণিপুৰত, আমি আজি 19-20 তাৰিখৰ পৰা এতিয়ালৈকে আমি হেৰিয়ে কৰিব পৰা নাই, সদনত কাম কাজ চলাবই পৰা নাই। কাৰণ মণিপুৰটো ইমান ডাঙৰ বিষয় যে আমি আলোচনা দাবী কৰিছো আৰু প্ৰধানমন্ত্ৰীৰ বিবৃতি দাবী কৰিছো, প্ৰধানমন্ত্ৰী কিয় আহিব পৰা নাই, কিয় তেওঁ ভয় খাইছে, কেলে তেওঁ সন্মুখীন হ'ব খোজা নাই, কথা এটা কোৱাত কি আপত্তি আছে, গতিকে এই কথা বতৰাবিলাকত তেওঁলোক নাই, যিবোৰ কথাই সমাজখনক সকলোকে লগত লৈ আগুৱাই যাব পাৰে। গতিকে এটা তেনেকুৱা ধৰণৰ মইতো হেড স্পীচৰ বিৰুদ্ধে দিছিলোৱে গোচৰ, গতিকে এই ধৰণৰ তেওঁ মানে এইটো এটা তেওঁ দোষী সাব্যস্ত কৰক, আমিতো কোৱা নাই যে এই সম্প্ৰদায়ক ধৰিব লাগিব, এই সম্প্ৰদায়ক ধৰিব নালাগিব, গতিকে যি দোষী সি আইনমতে ব্যৱস্থা লোৱা হ'ব, আইনমতে দোষী সাব্যস্ত হ'ব, কিন্তু তেওঁ আইন হাতত তুলি লৈ আগতেই সেই ঘটনাটোৰ মূল কথাটো তেওঁ
সমাধান কৰিবলৈ নাযায় এনেকুৱা ঘটনা আৰু নহওঁ, তাৰ কাৰণে তেওঁ ঠিক কৰিব লাগে। তেওঁ এতিয়া দেশৰ অসমত এতিয়া হেৰি নাইকিয়া হৈ গৈছে, কি কয় আইন শৃংখলা বুলি একো নাই, এতিয়া একেবাৰে ধ্বংস হৈ গৈছে সকলো। তেওঁলোকে যিধৰণৰ উচতনিমূলক কথা বতৰা কৈছে, যিধৰণৰ নিৰ্বাচনিক হেৰিয়াত মানে ব্যৱহাৰ কৰিবৰ কাৰণে এনেকুৱা ঘটনাবিলাক, ক্ষমতা দখলৰ ৰাজনীতি যিধৰণে তেওঁলোকে ব্যৱহাৰ কৰিছে, এইটো চৰম দুৰ্ভাগ্যজনক আৰু খুব গৰিহণাযোগ্য। গতিকে তেওঁলোকে এতিয়া তেওঁলোকক সমৰ্থন নকৰিলেই তেওঁলোক সেই মানুহবোৰ এতিয়া সমাজৰ আটাইতকৈ বেয়া মানুহ, তেওঁলোকৰ এই কথাবোৰ সমৰ্থন কৰিলেই সমাজৰ এইবোৰ ভাল মানুহ। এটা বৰ ভয়ংকৰ ৰাজনীতি চলাইছে, তাৰ নেতৃত্ব অসমৰ অসমীয়া সমাজখন একেবাৰে ধ্বংস কৰিব লোৱাৰ আজি মূল মানুহটো হৈছে, চাৰিওফালে ঘৃণা বিয়পাই দিয়া মানুহটো হৈছে হিমন্ত বিশ্ব শৰ্মা। ইপিনে প্ৰশ্ন উত্থাপিত হৈছে, 2020 চনৰ পৰা কুম্ভকৰ্ণ নিদ্ৰাত আছিল নেকি আৰক্ষী? 2020 চনতেই আৰক্ষীক এই সকলোবোৰ জনাইছিল পৰিয়ালটোৱে। কিদৰে ঘটিছিল সমগ্ৰ ঘটনা শুনক দুৰ্ভগীয়া জীয়ৰী অংকিতা ঘোষৰ মুখেৰে। টেষ্ট দিয়া হৈছে, একো মানে তাৰ ই নেপালে, কাৰণ সি আহি ইয়াত একো মানে উপস্থিত নহ'ল যে তাক ধৰিব পৰা হয়। তো 2020 এনেকুৱা কেছ হ'ল, তাক লৈ মানে সি বাক ড্ৰাগছ ড্ৰাগছ দিছে, বায়ে গোটেই দাগ এনেকৈ গাত দাগ, এনেকৈ ইনজেকশ্যন পুষ কৰিলে যিটো দাগ হয় খজুৱাই ন, মানুহে ভোকত থাকিলে যেনেকৈ হয় তেনেকুৱা। তো তাইক অনা হৈছে, তাই ড্ৰাগছ চুপাৰী এটাও নাখায়, তাই তাই আনকি চফৰ পেকেট এটাও নাখায়, তাই তেনেকুৱা ছোৱালী। তাই মুখেদি গালিও নিদিয়ে, মোৰ মুখৰ পৰা গালি ওলালেও তাইৰ মুখৰ পৰা গালি নোলাব। তাইক কি কৰিলোঁ, ঘৰৰ অনা হৈছে, তাই ঘৰৰ মানুহ কাকো চিনিব পৰা নাই, 2020ৰ কথা। তাৰপিছত তাইক কি কৰিলে, 2020ত এইটো ঘটনা হ'ল, ঘৰত অনা হৈছে, আকৌ তাইৰ বেকলগ পৰীক্ষা আছিলে, যিহেতু পঢ়ি আছে ন, আমি পঢ়াটো ষ্টপ কৰিব নোৱাৰোঁ, তাই পঢ়াৰ কাৰণে তাইক বেকলগ এক্সাম দিবলৈ দণ্ডধৰ কলেজখনত লৈ যোৱা, কি এইখন গাৰ্লছ কলেজখন আছে যে HPB, সেইখন সেইখনত লৈ যোৱা হৈছে দেই। তাইৰ পৰা তাইক আকৌ লৈ গৈছে, তাইক কৈছে তোৰ বাথৰুমত গা ধোৱা ভিডিঅ' আছে, মই সেইখন ভাইৰেল কৰি দিম, নাজিবুৰ ৰহমান বৰাই। তো সেইটো ভয়ত তাই তাত কৈছে যে মই তোৰহঁতৰ ঘৰত নাযাওঁ, তোমালোকৰ লগত নাথাকোঁ, তোমালোক ভালেই থাকিবা, মই গুচি গৈছোঁ। তাইক সেইটো কেছৰ কাৰণে তাইক মায়ে ফল্ছ কেছ দিছে যে তই চুৰি কৰিছ বুলি, যাতে তাই তাত নাযাওক, ফল্ছ কেছ দিছে চুৰি কৰিছে বুলি, একমাহ তাইক জেলত ৰখাইছে। তাৰ পৰা তাইক আমি ডিমাপুৰ লৈ গৈছোঁ ৰাখিবৰ কাৰণে, মাইণ্ড চাইণ্ড ফ্ৰেছ হৈ আহিছে, তাই কৈছে এনেকৈ এনেকৈ MMS বনাইছে, ধমকিও দিছে যে মাক বাক আৰু দেউতাকক মাৰি পেলাম বুলি। একোটো 2020ত সেইটো ঘটনা হ'ল, 2021ৰ মাৰ্চত সেইটো ঘটনা হৈছে। তাৰপিছত কি কৰিলে, 2022ৰ 31 January নহ'লে 30 December আকৌ সি ঘটনা ঘটাইছে, বা আৰ্টৰ পৰীক্ষা দিব গৈছে, ডিপ্ল'মা যোনটো এক্সাম হয় সেইটো বোকাঘাটত পৰীক্ষা এটা দিব গৈছে। তাৰ পৰা তাইক যে লৈ গ'ল, লৈ ছোৱালীক প্ৰেগনেণ্ট কৰিলে, তাইক বেংগলোৰত থৈছিলে বুলি কৈছে দেই, তাত প্ৰেগনেণ্ট কৰিলে, তাইক মাৰপিটো কৰিছে, এতিয়া পষ্টমৰ্টম কৰিছে, হাতখন চাব খালি তাই, ইয়াত জ্বলাৰ দাগ আছে, চিগাৰেট লগালে যেনেকৈ পুৰিলে যেনেকৈ দাগ হয়, তাই চব ইয়াত আহি থানাত ৰিপৰ্ট দিছে যে মোক এইখন এখন কৰিছে, মই তাৰ লগত নাথাকোঁ, মই ঘৰত থাকিম। সেইখিনি 2023ত এইটো আহি ৰিপৰ্ট দিছে, 3 মাহমান আগত আহি তাই ৰিপৰ্টটো দিছে। 2022ত যোনটো ঘটনা হৈছিলে জানুৱাৰী মাহত, তাৰ ককায়েক আৰু খুৰাৰ ল'ৰাটোৱে আহি ইয়াত আমাৰ ঘৰত কৈছে, তহঁতৰ ঘৰত ছোৱালী আছেনে? মই কৈছোঁ তোক কিয় লাগে, ক ছোৱালী চম্ভালি থবি, আমাৰ ঘৰত ল'ৰা নাই, ল'ৰাৰ নামত আহি কেছ নিদিবি উল্টা পুল্টাই। তো মায়ে কি কৰিলে, দেউতাই আৰু মোক কৈছে তই চাই আগে, কাৰণ মাৰ প্ৰেছাৰ উঠি গৈছে। তো আমি চাব গৈছোঁ, তাৰ ককায়েকে মোৰ চুলিত ধৰি পেটত লাট মাৰিছে, মই লাগিলে মোৰ অপাৰেশ্যন দেখাই দিম, গোলাঘাটৰ বহুত মানুহে জানে, ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে, দুজনী ছোৱালীৰ কাৰণে, দাদায়ো জানে ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে দেই। মোৰ দেউতা মৰি গ'ল আজি, মই মিছা কথা নকওঁ, 1 টকা খুজিলেও দেউতাই আগদিনা নহয় 5 দিনা হ'লেও মোক দিছে, মিছা কথা নকওঁ, আজি মই গৈছোঁ। তাৰপিছত কি কৰিলে, মোক চুলিত ধৰি মাৰিছে, পেটত লাট মাৰিছে, তাৰ মাকে চুলিত ধৰি মাৰিছে, ককায়েকে পেটত লাট মাৰিছে অপাৰেশ্যনৰ জেগাত, খুৰাৰ ল'ৰাটোৱে মোৰ ব্ৰাত আনি ছিঙি দিছে, মই সেইখন আহি কেছ দিছোঁ, কিন্তু মই একো তাত মানে ই নেপালোঁ। সেইটো 2022ৰ ঘটনা, মই কৈছোঁ দেই, একো মই একো ৰিপৰ্ট, মই একো কেছ নেপালোঁ, সেইটো মই চবকে দিছোঁ, ইভেন মই পোষ্ট অফিচৰ পৰা লিখি, মই মানে ৱৰ্ডত লিখি মই পোষ্টো কৰিছোঁ তেওঁলোকক, স্পীড পোষ্টত কৰিছোঁ, CM কৰিছোঁ, তাৰপিছত SP কৰিছোঁ, চবকে কৰিছোঁ, 10 জন, একো মই এতিয়ালৈকে একো আপডেট পোৱা নাই। তো তেওঁলোকে কি হ'ল, এইখন গ'ল, এই 3 মাহ আগত তাই আহিলে, আহি যে ৰিপৰ্টটো দিছে ইয়াত যে তাৰ লগত নাথাকে, 5 দিনাই ল'ৰাটো আকৌ আমাৰ ঘৰত আহিছে, আহি মাৰপিট কৰিছে। তো তেতিয়া পুনৰ পুলিচে মানে ৰাতিপুৱা ইমান সোনকালে নাহে বুলি কওঁতে, মই উপায় নাপায় ৱমেন হেল্পলাইন নম্বৰত ফোন কৰিলোঁ,
ফোন কৰি কৈছে যে ঠিক আছে পুলিচ পঠিয়াই আছোঁ। পুলিচ পঠিয়াওঁতে পুলিচ আহিলে, আহি ইয়াক লৈ গৈছে, ইয়াক একমাহ জেলত থৈছে। জেলত থৈ সি কেইদিনমান পিছত আকৌ ঘৰত আহিছে, আহি উৎপাত কৰিছে, উৎপাত কৰি মাহঁতক মাৰিলে। ই তাত গৈ ফল্চ কেছ দিছে যে মাহঁতে তাক মাৰিছে বুলি। সেইটো এপ্ৰিল মানত হৈছে দেই, এইটো 2023 এপ্ৰিল মানত হৈছে। মা ফল্চ কেছ দিছে যে মাহঁতে ইয়াক মাৰিছে বুলি, ফল্চ কেছ বনাইছে। তো সেইটো কেছ গ'ল, মই ইভেন এছ পি ছাৰক ফোন কৰিছোঁ, ছাৰৰ লগত কথাও পাতিছে, ছাৰ ই ফল্চ কেছ বনাইছে, এনেকৈ আগতে সি এনেকুৱা কৰিছে। তো আজি মই কি হ'ল, মই কলেজত থাকোঁতো, তো মই ঘৰত সদায় ভিডিঅ' কল কৰোঁ। তো আজি ভিডিঅ' কল যেতিয়া কৰিছোঁ, ভিডিঅ' কল কৰোঁতে মই বাৰ ফোনটোত কথা পাতি আছোঁ। মই লাইক আপুনি যেনেকৈ থিয় হৈ আছে ন, আপোনাৰ এটা শ্বেড' মই চাব পাৰিম ন, মানুহটো আছে যে গম পাম ন, তেনেকৈ মই তাক দেখিছোঁ, হাতত চুৰি থকা টাইপৰ এখন দেখিছোঁ দেই। তো মায়ে কৈছে তই ইয়াত কি হৈছ, নাজিবোৰ আহিছে যেতিয়া ঘৰত, মানে ভিডিঅ' কলটোতো হৈ আছে ন, মায়ে কৈছে তই কিয় আহিছ, সেইটো 3:38 মই ফোন কৰিছোঁ। তো ই আহিছেতো, মায়ে কৈছে তই কিয় আহিছ, ই তেতিয়া কৈছে কয় তোক কিয় লাগে বুলি কৈ ফোনটো কাটি দিলে। তাৰপিছত যে মই মাহঁতক কণ্টেক্ট কৰিছোঁ, মাহঁতৰ লগত কণ্টেক্ট আহি এখন গতি পালোঁ। মোৰতো আৰু লাইফততো কোনো নাই, ক'ব গ'লে জেঠাইহঁত এৰি মা দেউতা বা চবটো ঢুকালেই। ঘটনা বিৱৰণ অনুসৰি হত্যাকাণ্ডৰ আগে আগে মৃত সঞ্জীৱ ঘোষৰ সৰু কন্যা অংকিতা ঘোষে মাক জুনু ঘোষলৈ ভিডিঅ' কল কৰোঁতে হত্যাকাৰী নজিবুৰ ৰহমান বৰাৰ হাতত এখন চোকা অস্ত্ৰ দেখি বিপদৰ আশংকা কৰি ততাতৈয়াকৈ গোলাঘাটৰ ঘৰলৈ আহে। আৰু নজিবুৰ ৰহমান বৰাই অংকিতাৰ পিতৃ সঞ্জীৱ ঘোষ, মাতৃ জুনু ঘোষ আৰু বায়েক সংঘমিত্ৰা ঘোষক হত্যা কৰিলে বুলি নিশ্চিত হয়। অংকিতাই সাংবাদিকক কয় যে গোলাঘাটৰ ফৰেষ্ট কলনীৰ কাষৰ বাসিন্দা নজিবুৰ ৰহমান বৰাই 2020 চনতে সংঘমিত্ৰাৰ অপহৰণ কৰি নিয়াৰ পিছত তেওঁ নিজৰ পৰিচয় বদলাই হিন্দু পৰিচয় দি ৰিমন বৰা বুলি জানিবলৈ দি সংঘমিত্ৰাক নিজৰ পত্নী কৰি ৰাখিছিল। আৰু ড্ৰাগছ আসক্ত নজিবুৰে পত্নী সংঘমিত্ৰাকো ড্ৰাগছ ল'বলৈ বাধ্য কৰাইছিল বুলি বিস্ফোৰক অভিযোগ উত্থাপিত হৈছে। পৰিয়ালটোৰ বিভিন্ন ঘাত প্ৰতিঘাতৰ পিছত সোমবাৰে নজিবুৰে এখন চোকা অস্ত্ৰৰে তিনিওকে অতি নৃশংসভাৱে হত্যা কৰি নমহীয়া সন্তানটো সহ গোলাঘাট থানাত আত্মসমৰ্পণ কৰে। সকলোৰে আশা ঘটনাৰ উচিত তদন্তৰ অন্তত ন্যায় লাভ কৰক পৰিয়ালটোৱে। আৰক্ষীয়ে পূৰ্বৰ দৰে নকৰে যাতে সোপা ঢিলা নীতি, কিন্তু এটা কথা মনত ৰাখিব, আসুৰিক মনোবৃত্তি বা অপৰাধ প্ৰৱণতা পৰিস্থিতি সাপেক্ষে ব্যক্তিভেদে গঢ় লয়, জাতি ধৰ্ম অনুসৰি নহয়। কিন্তু ধৰ্ম সাপেক্ষে যদি গঢ় লোৱা বুলি ভাবি লোৱা হয় তেন্তে দুই জাতিৰ ভাইৰ মাজতে জন্ম হ'ব আসুৰিক বা প্ৰতিশোধৰ মনোবৃত্তি, আৰু ধ্বংস হৈ যোৱাৰ সম্ভাৱনা থাকিব এটা সভ্যতাৰ। গতিকে অপৰাধীৰ ধৰ্ম বিশ্লেষণ কিমান সমীচীন সেয়া ৰাইজলৈ এৰিলোঁ। ভিডিঅ' এডিটৰ প্ৰসিদ্ধৰ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।